যুবতী মহানগৰত ভয়ংকৰ কাণ্ড সংঘটিত হৈছে দুই যুৱক যুৱতীৰ হৈতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে দৃশ্যংখ আমি দেখুৱাইছো ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মহানগৰৰ খানাপৰা দুখনকৈ স্কৰপিঅৰ মাজত মুখামুখি সংঘৰ্ষ এগৰাকী যুৱতী আৰু এজন যুৱকে মৃত্যু খবৰ দিবলগীয়া হৈছে আৰু তাৰ পাছতে খোকামূল পৰিৱেশ দৃশ্যংখ লৈ আমি এই মুহূৰ্তত এক্সক্লুচিভ দৃশ্য আহি পৰিছে আমাৰ সৈতে এক্সক্লুচিভ দৃশ্য আহি পৰিছে দৃশ্যংখ দেখুৱাইছো মহানগৰৰ খানাপাৰীত খানাপাৰাত নিশাৰ ভাগতে ভয়ংকৰ কাণ্ড সংঘটিত হৈছে দুই যুৱক যুৱতীৰ সৈতে দুখনকৈ স্কৰপিঅ'ৰ মাজত প্ৰচণ্ড খুন্দা আৰু তাৰ পাছতে দুই যুৱক যুৱতীৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে দৃশ্যাংশ দেখুৱাইছো কিমান ভয়াৱহ আছিলে সেই দৃশ্য আপোনালোকে দেখিলে অনুমান কৰিব আচলতে গাড়ীকেইখনৰ অৱস্থা কেনেকুৱা হৈছে সেই দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত আৰু দীপাৱলীৰ নিশাৰ খানাপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুখনকৈ স্কৰপিঅ' বাহনৰ মুখামুখি সংঘৰ্ষত নিহত হৈছে দুজনকৈ লোক স্থানীয় লোকৰ মতে স্কৰপিঅ' বাহন অৱস্থা এজন যুৱক আৰু দুগৰাকী যুৱতী আৰু ইতিমধ্যে ঘটনাস্থলীত থিতাতে মৃত্যু হোৱাৰ খবৰ আহি পৰিছে আৰু ঘটনাস্থলীত উপস্থিত হৈছেগৈ আৰক্ষী কালি নিশাই উপস্থিত হৈছেগৈ মৃতদেহ উদ্ধাৰ কৰা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যখন দেখুৱাইছো এই মুহূৰ্তত স্থানীয় লোকৰ মতে স্কৰপিঅ' বাহনত আছিল এজন যুৱক আৰু দুগৰাকীকৈ যুৱতী আৰু দুৰ্ঘটনাস্থলীত থিতাতে মৃত্যু হৈছে এজন যুৱক আৰু এগৰাকী যুৱতীৰ ডি এম চি এইচত চিকিৎসাধীন গুৰুতৰভাৱে আহত হোৱা আন এগৰাকী যুৱতী আৰু এ এছ জিৰ' ওৱান ই জি জিৰ' এইট টু জিৰ' নম্বৰৰ বাহনৰ চালকজন মৃত্যু হৈছে বুলি জানিব পৰা গৈছে স্থানীয় লোকৰ ভাষ্য অনুসৰি এ এছ জিৰ' ওৱান ই জি জিৰ' এইট টু জিৰ' নম্বৰৰ বাহনখনে ইউ টাৰ্ণ লওঁতেই খানাপাৰাৰ পৰা আহি থকা আন এখন বাহন নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছে খানাপাৰাৰ পৰা আহি থকা স্কৰপিঅ' বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই আনখন বাহনত খুন্দিয়াই যে প্ৰচণ্ড খোজা মাৰিছে আৰু তাৰ পাছতে ভয়ংকৰ ঘটনা সংঘটিত হৈছে অনিয়ন্ত্ৰিত বাহনখনে ফুটব্ৰিজৰ ৰেলিং ভাঙি ফুটব্ৰিজৰ ওপৰত উঠি যায় সেই দৃশ্য আমি দেখুৱাইছো ফুটব্ৰিজৰ আধা অংশ ভাঙি পৰিছে আৰু বাহনখনৰ অৱস্থা আচলতে একেবাৰে নায়েই আৰু দৃশ্যাংশ আমি দেখুৱাইছো দুজনকৈ লোকৰ যিহেতু মৃত্যু হৈছে এগৰাকী যুৱতী আৰু এজন যুৱকৰ মৃত্যু হৈছে দুৰ্ঘটনাৰ ফলত ৰাজপথতে পৰি ৰৈছে মৃতদেহৰ কিছু কিছু অংশ ছিন্ন বিচ্ছিন্ন অংশ আচলতে ৰৈ পৰা দেখিবলৈ পোৱা গৈছে তাৰ পাছতে স্থানীয় লোক উপস্থিত হৈ আৰক্ষীক খবৰ দিছে আৰক্ষী আহি মৃতদেহ উদ্ধাৰ কৰিছে দৃশ্য আমি দেখুৱাই আছো এই মুহূৰ্তত জি এম চি এইচত চিকিৎসাধীন হৈ আছে এগৰাকী যুৱতী আৰু এখন বাহনৰ চালক ইতিমধ্যে চিকিৎসাধীন হৈ আছে আৰু আন এগৰাকী যুৱতীৰ মৃত্যু হৈছে আৰু এজন যুৱকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে দীপাৱলী নিশা খানাপাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুখনকৈ স্কৰপিঅ' বাহনৰ মাজত মুখামুখি সংঘৰ্ষত নিহত দুই স্থানীয় লোকৰ মতে স্কৰপিঅ' বাহনখনত আছিল এগৰাকী যুৱতী এজন যুৱক আৰু দুগৰাকীকৈ যুৱতী আছিল এখন স্কৰপিঅ'ত আৰু তাৰ পাছতে দুৰ্ঘটনাস্থলীত আচলতে স্থানীয় লোক উপস্থিত হৈছেগৈ স্থানীয় লোক উপস্থিত হৈ আৰক্ষীক খবৰ দিছে আৰু সেই পৰ্যন্ত কিন্তু থিতাতে এজন যুৱক আৰু এগৰাকী যুৱতীৰ মৃত্যু হৈছিল আৰু বৰ্তমানো জি এম চি এইচত চিকিৎসাধীন হৈ আছে গুৰুতৰভাৱে আহত হোৱা এগৰাকী যুৱতী আৰু লগতে এ এ জিৰ' ওৱান ই জি জিৰ' এইট টু জিৰ' নম্বৰৰ বাহনখনৰ চালক চিকিৎসাধীন হৈ আছে গুৰুতৰভাৱে আহত হৈছে আৰু ফুটব্ৰিজৰ আচলতে কেনেকৈ ভাঙি পৰিছে আধা অংশ সেই দৃশ্য আমি দেখুৱাইছোঁ আৰু স্থানীয় লোকৰ ভাষ্য অনুসৰি এ এছ জিৰ' ওৱান ই জি জিৰ' এইট টু জিৰ' নম্বৰৰ বাহনখনে ইউ টাৰ্ণ লৈছিল আৰু ইউ টাৰ্ণ লওঁতে খানাপাৰাৰ পৰা আহি থকা আন এখন বাহনে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাত পতিত হৈছে খানাপাৰাৰ পৰা আহি থকা স্কৰপিঅ' বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই আন এখন বাহনত খুন্দা মাৰিছে আৰু অনিয়ন্ত্ৰিত বাহনখনে ফুটব্ৰিজৰ ৰেলিং ভাঙি ফুটব্ৰিজৰ ওপৰলৈ উঠি গৈছে আৰু তাৰ পাছতে এই ভয়াৱহ ঘটনাত এই ভয়াৱহ দুৰ্ঘটনাত এগৰাকী যুৱতী আৰু এজন যুৱকে থিতাতে মৃত্যু খাবতি ল'বলগীয়া হৈছে দৃশ্য আমি দেখুৱাইছো এগৰাকী যুৱতী কনমিকা নাৰ্জাৰী নামৰ এগৰাকী যুৱতীৰ মৃত্যু হৈছে আৰু লগতে দীপি ডিয়ে নামৰ যুৱকজনৰ মৃত্যু হৈছে আৰু দুখনকৈ স্কৰপিঅ' বাহনৰ মাজত যে ভয়ংকৰ খুন্দা ভয়ংকৰ প্ৰচণ্ড খুন্দা মাৰিছে আৰু প্ৰচণ্ড বেগেৰে আহিছিলে আচলতে এখন স্কৰপিঅ'ই
ইউটার্ন গৈছিল আৰু আন এখন স্কৰপিও আহিছিল খানাপৰা দিখৰ পৰা খানাপৰা দিখৰ পৰা আহা সেই স্কৰপিওখনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰিছে আন এখন স্কৰপিওত লগে লগে এখন স্কৰপিও উঠি গৈছে ফুটব্ৰিজৰ ওপৰলৈ আৰু ফুটব্ৰিজৰ ভাঙি পৰিছে কেনেকুৱা ধৰণৰ ভয়ংকৰ ঘটনা আমি দৃশ্যটো দেখুৱাইছো দীপাৱলীৰ আনন্দ উল্লাসৰ মাজতে আচলতে দুই যুৱক যুৱতীৰ মৃত্যু হৈছে ডিপিটি নামৰ যুৱকজনৰ মৃত্যু হৈছে আৰু লগতে কনমিকা নাৰ্জৰ মৃত্যু হৈছে আৰু আন এখন স্কৰপিওত থকা চালকক এতিয়া চিকিৎসাধীন অৱস্থাত ৰখা হৈছে আৰু লগতে আন এগৰাকী যুৱতীৰ অৱস্থা বৰ্তমান সংকটজনক বুলি জানিব পৰা গৈছে পুনৰবাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব নিশাৰ মহানগৰীৰ ৰাজপথত কি ঘটনা সংঘটিত হৈছে আমি দৃশ্য দেখুৱাইছো দুখনকৈ স্কৰপিঅ'ৰ মাজত ভয়ংকৰ খুন্দা প্ৰচণ্ড খুন্দা মাৰিছে মুখামুখি সংঘৰ্ষ হৈছে আৰু মুখামুখি সংঘৰ্ষ দীপিত দেয়াৰ নামৰ যুৱকজনৰ মৃত্যু হৈছে আৰু লগতে কনামিকা নাৰ্জাৰী নামৰ এগৰাকী যুৱতীৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতে আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহ আৰু পৰিয়ালতো এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে গণেশগুৰি চাইডৰ পৰা আহি আছিলে এখন বগা স্কৰপিঅ' আৰু এই কলা স্কৰপিঅ'খন খানাপাৰা চাইডৰ পৰা আহিছে বগা স্কৰপিঅ'খনে মানে ছায়েন্স মিউজিয়ামত গ'লে আপোনাৰ অভাৰটেক মানে টাৰ্ণিং কাটতে কলাখনত লাগি গ'ল লগাই দিয়াৰ লগে লগে কলাখনে ওপৰলৈ গুচি গ'ল উৰিবলৈ যোৱাৰ লগে লগে উৰি গ'ল উৰি পিনে সিফালে মানে পাল্টি মাৰি দিলে চ' পাল্টি মাৰি দিয়াৰ ভিতৰত লগে লগে কিন্তু গাড়ীখনৰ ভিতৰত তিনিজন ছোৱালী আছিলে দুজনী ছোৱালী আৰু এজন ল'ৰা আছিলে আৰু আগফালে যি এজনী ছোৱালী আৰু এজন ল'ৰা বহিছিলে সিহঁত দুজন অলৰেডি ঢুকালে আৰু আৰু এজনী ছোৱালী পিছফালে আছিলে তেখেত অলৰেডি যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330